next year khundo khundo madhyam obhigyan mo babu kolu ami adha dilu ahi lalika hi ase loka robo lisi lo lalika dilli na na dilu to tanam tu hata dilu aha রাইজলৈ পোনপ্রথমে ভোগালীবোৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ, সকলোৰে দিনবোৰ ভাল হওক আৰু কামনা কৰিলোঁ। আৰু লগতে আমি অসমবাসী ৰাইজক অনুৰোধ কৰিছোঁ, যিটি য'তে ত'তে যিটো আমাৰ চেনেল হয় সেইটো সকলোৱে আমাৰ অৰূপ যাত্ৰাই বনাইছে, সকলোৱে আদৰি ল'ব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। বহুত বহুত ধন্যবাদ। এই সকলোবোৰ আমাৰ আজি এচিষ্টেণ্ট ৰান্ধনি এইপিনে সোনিয়া, এইপিনে একদম পুৰা মূল ৰান্ধনি এজন, এইপিনে এনে ৰীপা খুৰী আৰু এইপিনে এজন এজন আহে। এইপিনে একদম পুৰা বনি আছে হাঁহৰ মাংস। আমিও আছো দেই লগত। লাল বাবু, লাল বাবু গাঁৱৰ একমাত্ৰ ধনী মুছলিমটোক দেখুৱাইছিলোঁ আৰু এইবোৰ একমাত্ৰ বিহাৰীটো। আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক, মজা পাব। মাংস মাংস তলি উদং মানে হা ভাল চেল হৈছে। দিনৰ ভাগত হৈ যোৱা খেল ধামালিৰ ৰাতিপুৱাৰ পৰা ৰাতিলৈকে এটা ভোগালী ভোগালী আমি পৰিৱেশ সৃষ্টি কৰি লওঁ।
আপোনাক দুখাবলৈ চেষ্টা কৰি ভিডিওটো দিয়া যথেষ্টই পলম হৈছে কিন্তু আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব এই অন্তৰাগ দত্ত অংকদৰ প্ৰতিযোগিতাৰ প্ৰথম বিজয়ী নিম্ন শাখা খালি কোনো ষ্ট্ৰাইক নেমাৰিব ভিডিওটো কাৰণ যথেষ্ট নাচ গান হৈছে আমাৰ মেজি অসমৰ মুখ্য মুখ্য কণ্ঠশিল্পী মুখ্য এটা পলাশজ্যোতি দত্তৰ হাতেৰে আমাৰ ৰাগে পুৰস্কাৰ গ্ৰহণ কৰিছে সকলে হাত চাপৰে উৎসাহিত কৰিব বুলি টেকেলি ভাঙি দিলে একদম গতিকে শ্ৰীমতীও এটা পুৰস্কাৰ পাবলৈ সক্ষম হ'ল প্ৰথম খেল খেলিছে পুৰস্কাৰ পাইছে